সকলকে চৰম জনাইছোঁ মোৰ চেনেল টেক বয় অসমলৈ। দেখি ল'ব পিছে আপোনালোকে স্ক্ৰীণত, তো এইটো ইফেক্ট দিবৰ কাৰণে বা এনেকুৱা ধৰণৰ এডিট কৰিবৰ কাৰণে এইবিলাক সৰু সুৰা এডিট যেন দেখা পালেও, কিন্তু এইবিলাক যেতিয়া ভিডিঅ'ৰ মাজত বা ষ্টৰীৰ মাজত যেতিয়া ইউজ কৰা হয় বহুত কুল লগা হয় আৰু লগতে বহুত ক্ৰিয়েটিভ লগা হয়। আৰু আজিৰ ভিডিঅ'টো এই বস্তুটোৰ ওপৰতে, যাতে আপোনালোকে এই ট্ৰিকটো শিকিব পাৰে আৰু লগতে এই ট্ৰিকটো এবাৰ শিকাৰ পিছত ইয়াৰ পৰা আপোনালোকে আৰু বহু ধৰণৰ এনেকুৱা ট্ৰিক বা এনেকুৱা ধৰণৰ আইডিয়াবিলাক পাই যাব। চ' আজিৰ ভিডিঅ'টো শিকোঁ হওক কেনেকৈ এনেকুৱা ধৰণৰ ভিডিঅ' বনাব পাৰি। চ' লেটছ গেট ষ্টাৰ্টেড। তো প্ৰথমতে আপোনালোকক কৈ দিওঁ যে ইয়াত যিটো মই ভিডিঅ' ইউজ কৰিম, সেই ভিডিঅ'টো মই আপোনালোকক ডেছক্ৰিপশ্যনত লিংকত দি দিম। সেই ভিডিঅ'টো আপোনালোকে ল'ব পাৰিব বা আপোনালোকে কেমেৰাত নিজেও শ্বুট কৰিব পাৰে খোজকাঢ়ি যোৱা ভিডিঅ'টো, তো সেইটো আপোনালোকে য'ৰ পৰা হ'লেও ল'ব পাৰিব। তো প্ৰথমে মই ভিডিঅ'টো ইয়াতে ইনপুট কৰি লৈছোঁ, যিটো ভিডিঅ'ত এজন ল'ৰাই খোজকাঢ়ি গৈ আছে। আৰু এইটো এনেকুৱা ধৰণৰ ভিডিঅ' হ'লে কিয় ভাল, কাৰণ ষ্টেবিলিটি আছে ভিডিঅ'টো, লৰচৰ নাই, প্লাছ ধুনীয়া হাই কোৱালিটি হয়। আৰু পিছফালে যিটো বেকগ্ৰাউণ্ড আছে অলপ ব্লাৰ আছে, যাৰ কাৰণে আখৰ বা কিবা এটা যদি আমি ইয়াতে দিওঁ তেতিয়াহ'লে স্পষ্টকৈ দেখিবলৈ পাম, ঠিক আছে। তো এতিয়া আমি কি কৰিম, ইয়াতে এটা আমি টেক্সট লিখিম। তো আমি ইয়াতে লিখিম ষ্টাইলিছ ফণ্ট বা ষ্টাইলিছ খোজ, তো খোজকঢ়া যিহেতুকে খোজ বুলি লিখিছোঁ। তো কি কৰিছোঁ, কৰাৰ পিছত এইটো মই ডাঙৰ কৰি লৈছোঁ, ঠিক ইমানমান ডাঙৰ হ'লে হৈ যাব, কিন্তু অকণমান পাৰিলে আমি সৰু কৰি ল'ম। তো একেবাৰে আমি মাজত লৈ লৈছোঁ। লোৱাৰ পিছত আমি কি কৰিম, ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ফণ্ট আছে, ফণ্টত আমি ক্লিক কৰি ল'ম। ক্লিক কৰাৰ পিছত আমাৰ ইয়াতে এটা ফণ্ট ইয়াতে ফল্ডাৰ এটা আছে ফণ্ট বেংগালী বুলি, তো ইয়াতে আমি ক্লিক কৰিম। ক্লিক কৰাৰ পিছত ওপৰত আমি এটা ফণ্ট আছে বহুত ভাল লগা, সেইটো হ'ল গালাডা বুলি, তো আমি ইয়াতে এইটো ক্লিক কৰি লৈ আমি ৰাইট ক্লিকটো কৰি দিম। কৰাৰ পিছত দেখিবলৈ পাইছে এইটো ধুনীয়া এটা ফণ্ট ষ্টাইলিছ আহি গৈছে। তো ইয়াৰ পিছত আমি ইয়াতে কালাৰ বুলি এটা অপশ্যন আছে, ইয়াতে ক্লিক কৰিম। কৰাৰ পিছত আমি কালাৰটো লৈ ল'ম, এইটো কালাৰ লৈ ল'ম। এই কালাৰটোত আমি অকণমান আউটলাইন দি দিম, তো ওপৰত যেতিয়া আমি যাম, যোৱাৰ পিছত ইয়াতে আউটলাইন বুলি এটা অপশ্যন পাব আউটলাইন, তো ইয়াতে আমি ক্লিক কৰিম। কৰাৰ পিছত ইনেবল কৰি দিম, কৰাৰ পিছত এইটো অকণমান বেছি হৈ গৈছে, তো আমি এইটো কমাই ল'ম, 5 মানত দি দিম। তো 5 মানত দিলে ভাল লগা হৈছে, ঠিক আছে। তো এতিয়া এইখিনি হোৱাৰ পিছত আপোনালোকক চাব লাগিব যে যিটো ইচ্যু আছে এইটো কমপ্লিটলি ভিডিঅ'টোৰ লগত আছেনে নাই। চ' এইটো ভিডিঅ'টোৰ লগত আমি টানি ল'ম, বেছি গ'ল, ডিটেইল হৈ গ'ল। হোৱাৰ পিছত আপোনালোকে আকৌ লেয়াৰত যাব লাগিব, লেয়াৰত গৈ ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত একেবাৰে তলত এটা অপশ্যন আছে, সেইটো হ'ল হেণ্ড ৰাইটিং, তো ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে ক্লিক কৰিব, এটাই কালাৰ ল'ব, সেইটো হ'ল গ্ৰীণ, গ্ৰীণ এইটোৱেই ল'ব। তাৰপিছত ইয়াতে ক্লিক কৰিব, তাৰপিছত আমি এই যিটো লাষ্টৰ থাৰ্ড অপশ্যনটো আছে ইয়াতে আমি এইটো লৈ ল'ম। লোৱাৰ পিছত আঙুলিৰে ইয়াতে টাচ কৰি জাষ্ট টানি দিব, টনাৰ পিছত এনেকুৱা এটা চাৰিকোণীয়া বা আয়তাকাৰৰ লেবেল এটা লৈ ল'ব। তো এইটো হৈ যোৱাৰ পিছত আপোনালোকে চিম্পলি বেক কৰি দিব, তো ইয়াতে আপোনালোকে এইটো থাকি দিব যাতে গোটেইখিনি থকা যায়, বা লগা হ'লে অকণমান ডাঙৰ কৰি লৈ ল'ব এইটো। তাতে টোটেলি আখৰটো ইয়াতে থাকি যায়, ঠিক আছে। তো ইয়াৰ পিছত আমি আখৰটো দেখা পোৱা হ'ব লাগিব, অপাচিটি বুলি ইয়াতে ক্লিক কৰিব, তো অকণমান কমাই দিব যাতে আমি আখৰটো দেখা পাওঁ, পিছত আমি এইটো বঢ়াই দিম। তো ইয়াৰ পিছত আপোনালোকে চাই ল'ব তলত যিটো হেণ্ডৰাইটিং আছে সেইটো যাতে সমানে ইয়াৰ লগত মিলি থাকে, ছেম হ'ব লাগিব লেংথটো। হোৱাৰ পিছত আপোনালোকে হেণ্ডৰাইটিংটোত ক্লিক কৰি আপোনালোকৰ ইয়াতে এটা অপশ্যন দেখা পাব, সেইটো হৈছে মোশ্যন বা এনিমেশ্যন বুলি কয়, ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এইটো অ'কে হৈ গৈছে। হোৱাৰ পিছত চিম্পলি আপোনালোকে এই যিটো হেৰি আছে এইটো বাহিৰত ক্লিক কৰি অকণমান আগবঢ়াই যাব, আগবঢ়াই যায় যিমানে গৈ থাকিব, গৈ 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 এই আখৰটো মানুহটোৰ পৰা যিখিনি আখৰ ওলাই যাব সেইখিনিলৈকে আকৌ এই যিটো গ্ৰীণ আমাৰ বৰ্ডাৰ আছে সেইখিনি টানি লৈ আহিব, আহি কিনে এই আখৰটো আৰু মানুহটোৰ একদম ইণ্ডিঙৰখিনি থৈ দিব যাতে আখৰখিনি ওলাই থাকে। তাৰপিছত আকৌ অকণমান নিব, আকৌ দি লৈছোঁ আমি, তাৰপিছত আকৌ অকণমান যাব, যোৱাৰ পিছত আকৌ অকণমান টানি আনিব, সেইখিনি লৈ ল'লোঁ। তাৰপিছত আকৌ অকণমান আমি নিম আগুৱাই, আকৌ এই গ্ৰীণ বৰ্ডাৰটো আকৌ আগুৱাই নিম, ছেম মানুহটোৰ ইণ্ডিংখিনি যাতে মানুহটো একদম পিঠিৰ থাকি যায়। তাৰপিছত আমি
এটা আকৌ অলপমান আগুৱাই নিম। তো এনেকৈ আপোনালোকে এইখিনি কৰি ল'ব। চ' মই এইখিনি স্পীডত আপোনালোকক দেখাই দিছোঁ। তো দেখিবলৈ পাইছে এইখিনি ইণ্ডিঙলৈ হৈ গৈছে। হোৱাৰ পিছত আমি এইখিনি ষ্টপ কৰি দিম। ষ্টপ মানে হ'ল আমি বাহিৰৰ ফালে ক্লিক কৰি দিম। তো ক্লিক কৰি দিয়াৰ পিছত এইটো হৈ গ'ল। হোৱাৰ পিছত যদি আমি এইটো প্লে কৰি চাওঁ তেতিয়াহ'লে আপোনালোকে দেখিবলৈ পাব এনেকুৱা ধৰণৰ, ইয়াৰ লগে লগে এই বস্তুটো যাই থাকিব। ঠিক আছে, ঠিক আমি এতিয়া আকৌ হেণ্ডৰাইটিঙত ক্লিক কৰি এই যিটো অপাচিটি যে আছে আমি কমাই দিছিলোঁ, এইটো আকৌ বঢ়াই দিম। ঠিক আছে, তো আমি বঢ়াই দিলোঁ। তো এতিয়া আমি এইটো যদি প্লে কৰি চাওঁ তো দেখিবলৈ পাব একেবাৰে মানুহজনৰ পিছফালৰ পৰা আখৰটো ওলাই যোৱাকৈ থাকি গৈছে। ঠিক আছে, তো এইখিনি হৈ গ'ল। হোৱাৰ পিছত আমি একো কৰিব নালাগে। তো আপোনালোকে ওপৰৰ যিটো ভিডিঅ' আছে, যিটো খোজকাঢ়ি যোৱা ভিডিঅ', সেইটোত আপোনালোকে ক্লিক কৰিব এই ভিডিঅ'টোৰ ওপৰত। এইটো ক্লিক কৰাৰ পিছত আপোনালোকে এইটো চিম্পলি ডিলিট কৰি দিব। হৈ গ'ল, বাকী তলৰখিনি কিন্তু ৰৈ গৈছে, কিন্তু ভয় খাব লগা নাই। তো ওপৰত আপোনালোকে আহি মিডিয়াত ক্লিক কৰিব। তো মিডিয়াত ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে এটা যিকোনো কালাৰৰ টেম্পলেট লৈ ল'ব। লোৱাৰ পিছত এই টেম্পলেটটো টোটেলি একেবাৰে ইয়াৰ চাইজত বঢ়াই দিব, সমান চাইজৰ হেৰি কৰি দিব। বাহিৰ কৰিলেও কথা নাই, আপোনালোকে এইটো মিলাই এইটো এইখিনি কাটি দিব, অকণমানো বেছি হ'ব নাই দিব। ঠিক আছে, তো এইটো আমি কালাৰটো আমি বদলাই ল'ম। চ' ইয়াতে তাত ক্লিক কৰি কালাৰটো যদি আমি ইয়াতে চেঞ্জ কৰি দিব পাৰোঁ, সেইটো আমি গ্ৰীণ দি দিম। তো আগৰবাৰ আমি যি গ্ৰীণ দিছিলোঁ, সেই সৰু আখৰটোৰ ওপৰত যিটো লেবেল দিছিলোঁ, সেইটো গ্ৰীণে আমি ইয়াতে দি দিম। ঠিক আছে, তো ইয়াতে আমি গ্ৰীণটো ইউজ কৰিম। অ'কে কৰি দিলোঁ, তো ছেম গ্ৰীণ হৈ গ'ল। তো এতিয়া আমি এইটো হোৱাৰ পিছত এবাৰ প্লে কৰি চাম। তো দেখিবলৈ পাইছে, তো এইটো আমি চিম্পলি ছেভ কৰিম, ছেপাৰেটকৈ আমি এইটো ছেভ কৰি ল'ম। তো এইটো আমি ছেভ কৰি লৈছোঁ। তো ছেভ হৈ গ'ল। হোৱাৰ পিছত আমি এইখিনি গোটেই ডিলিট কৰি দিম এতিয়া একফালৰ পৰা। তো এতিয়া আমি আকৌ সেই যিটো ভিডিঅ' আমি প্ৰথম যেতিয়া এইটো লৈছিলোঁ, এই ভিডিঅ'টো, এইটো ভিডিঅ' আমি আকৌ ইয়াতে লৈ আহিম টাইমলাইনত অনাৰ পিছত। তো এইটো অনাৰ পিছত আমি কাটি দিম। কাটি দিয়াৰ পিছত আমি আকৌ ইয়াতে লেয়াৰছত ক্লিক কৰিম। লেয়াৰছত ক্লিক কৰাৰ পিছত ওপৰৰ যিটো অপশ্যন আছে মিডিয়া বুলি, ইয়াতে আমি ক্লিক কৰিম। ক্লিক কৰাৰ পিছত আকৌ আমি কাইনমাষ্টাৰত গৈ এইটো ল'ম। তো মনত ৰাখিব, লেয়াৰত গৈ মিডিয়াতহে নেক্সটটো ল'ব, তেতিয়াহে তলত আহিব, সেইটো মনত ৰাখিব। তো এইটো তলত আহি গ'ল। অহাৰ পিছত এইটো এডজাষ্ট কৰিব নোখুজিব, কাৰণ আপোনাৰ এই যিটো এডজাষ্ট আছে এইটো অকণমান যদি ইফাল ইফাল হৈ যায় প্ৰব্লেম হ'ব। তো ইয়াত একো কৰিব নালাগে, চিম্পলি আপুনি ইয়াতে ক্লিক কৰা আছে, থকাৰ পিছত এয়া ওপৰৰ তলত আহিব। অহাৰ পিছত স্প্লিট বুলি আপোনালোকে দেখিবলৈ পাইছে, ইয়াতে স্প্লিট স্ক্ৰীণ বুলি, ইয়াতে আপোনালোকে ক্লিক কৰিব। কৰাৰ পিছত এইটো ফিট যিটো আছে পুৰা হেৰিটো 100% ফিট, এইটো ক্লিক কৰি দিব, এইটো 100% ফিট হৈ যাব। হৈ গ'ল। হোৱাৰ পিছত আমি কি কৰিম, আকৌ আমি ইয়াতে গ্ৰীণ হেৰিটোত ক্লিক কৰি ছিলেক্ট কৰি ল'ম। লোৱাৰ পিছত তাৰপিছত আপোনালোকে দেখিবলৈ পাব ইয়াতে তলত যেতিয়া আহিব অহাৰ পিছত ইয়াতে এটা অপশ্যন পাব ক্ৰমা কি, ক্ৰমা কিত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এইটো ইনেবল কৰি দিব, দিয়াৰ পিছত এইটো টোটেলি নোহোৱা হৈ যাব। নোহোৱা হৈ যাব মানে গ্ৰীণখিনি নোহোৱা হৈ যাব, আখৰখিনি থাকি যাব। আপোনালোকক মই দেখাই দিছোঁ ছেম এনেকুৱাকৈ থাকি যাব। মিলাবৰ কাৰণে ক্ৰমা কি যায় আপোনালোকে অকণমান এইটো আৰু ধুনীয়াকৈ মিলাই দিব পাৰে। মিলাই লৈছোঁ। লোৱাৰ পিছত আমি এবাৰ এইটো প্লে কৰি দিছোঁ। তো এইখিনি হোৱাৰ পিছত আপোনালোকে কি কৰিব লাগিব, ইয়াতে আপোনালোকৰ এটা অপশ্যন থাকিব, সেইটো হ'ল অডিঅ' ষ্ট'ৰেজত যাব। গৈ অডিঅ' ইয়াৰ পৰা ভাল লগা অডিঅ' এটা ইয়াৰ পৰা ডাউনলোড দিব, অপশ্যন হৈ গৈছে অডিঅ'ৰ। তো ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে যিটো ভাল লাগে আপোনালোকে ইয়াৰ পৰা ডাউনলোড দিব পাৰিব। তো মই এইটো স্লিপলেছটো ভাল লাগিছে, এইটো মই ডাউনলোড দি লৈছোঁ। অডিঅ'ত যাব, যোৱাৰ পিছত যিটো আপোনালোকে ডাউনলোড দিছে এইটো দেখিবলৈ পাইছে স্লিপলেছ আহি গৈছে, ইয়াতে আপোনালোকে ক্লিক কৰি এড কৰি ল'ব। এড কৰাৰ পিছত এইটো মই আপোনালোকক প্লে কৰি দেখাই দিছোঁ। তো এতিয়া মই আপোনালোকক এইটো বস্তু এইখিনি জেগাত আহি যেতিয়া ৰখি গৈছে এইখিনি আপোনালোকে কাটি দিব। কাটিবৰ কাৰণে কাটাৰ টুল ইউজ কৰিব, তলত আহিব, অহাৰ পিছত এতিয়া কাটাৰ শ্লিপ এটা পাব, সেইফালে আপোনালোকে ক্লিক কৰি দিওঁ, কাটি দিব। তো এতিয়া ইয়াত কোনো বিশেষ কৰিব লগা একো নাই, ডাইৰেক্টলি আপোনালোকে এবাৰ ইয়াতে প্লে কৰি চাই যাতে কোনো ধৰণৰ ক'তো মিষ্টেক নাই সেইটো আপোনালোকে চাই ল'ব। চোৱা হোৱাৰ পিছত এইটো যেতিয়া আপোনালোকৰ টোটেলি হৈ যাব, হোৱাৰ পিছত এইটো এক্সট্ৰেক্ট কৰি ল'ব, মানে
ইয়াক সেভ কৰি লব তো ওপৰ ক্লিক কৰি মই এটো সেভ কৰি লম তো মই এটো অলপ হাই কোৱালিটিত সেভ কৰি লৈছোঁ তো সেভ হৈ গ'ল এইটো মই আপোনালোকক প্লে কৰি দেখাই দি আছোঁ তো যদি ট্ৰিকটো ভাল লাগিছে বা ডিজাইনটো ভাল লাগিছে তেতিয়াহ'লে আপোনালোকে নিশ্চয় চেনেলটো ছাবস্ক্রাইব কৰিব বুলি ভাবিছোঁ আৰু লগতে যদি ভাল লাগিছে লাইক কৰিব আৰু লগ বন্ধুৰ সৈতে শ্বেয়াৰ কৰিব চ' বন্ধুসকল আজিলৈ আহিলোঁ ভিডিঅ'টো চাবৰ বাবে অশেষ ধন্যবাদ